এ হইরকতে যে মাছ পেপে আছে ম কোন বুদন মুয়া মাছ এটা লৈ আইছিল বুদি খুটুয়াই পয়সা পাতি নাই যে ওহো তোর মানে বুদি আছে বুদি এটা মো সানাক কটাই বুদি আছে অ এখিনি মানে সরবি নহয় তোর বুদি হে কমা আছে এই যে মাথা তো যে একদম ছয় সাতটা মাথার নিচিনা লাগি আছে বিরাট বিষ করি আছে এ একু হওয়া নাই আপনা হ্যাং মারিছে আইস কি কলে কয় কি কলে হ্যাং মারিছে অরি হ্যাং সাং খবর বলে আপনি জানে ন এই আমি কি ভুল কইছি হ্যাঁ কি ভুল কইছি কিয় কৃষ্ণ খুয়ার আমার তো ইচ্ছি যে আপনি ভাং খুয়া লে পেলা গোবিন্দর চকত বেয়া করব খোঁজা নাই কালি খোলালি জানার লগত কইলে হেয়া তারপর আকো বাবা তই খুলখালি জান বলে মাতি বলে তাই কোন হয় তো নামটি কিবা কোমল কোমল লাগে কোমল কোমল লাগে জোয়ার কো সাস আর টুকু তোর রুম হেই ফলে উপরে কি করবে যাও বাহিরে যা পানি কোন খাম বলে হইছিল মই তোর রুমত দি আছো এই সেসা পানির বা খাবলে মন গেছে যাবি না তই ফুল কাটা রোকা সবকা কেনা হে ও মোমা ঠিক করছো মেয়ে পাগল গুলারে এরকমই করতে লাগে আপনি জানো ধোয়া তুলসীর পাত এ তুলসী পাতটা আবার কি সেবর বেশি বুঝাবো না লাগে এ স্বভাব খলনি করক নহলে না হইলে কি হ্যাঁ ঘরেও আমার জায়গা নাই এখানেও আমার জায়গা নাই দোষটা কি আমার শুদ্ধ কথা কইছে বেয়া নাপাবো ইলিস্তা আপুনি মানুহক পটককে বেয়া পোৱাটো হয় পটককে খঙো কৰে আপোনাক যদি কোনোবাই বেয়া কৰিলে আপুনিও তাক কেনেকৈ বেয়া কৰিব পাৰি এনি টাইম ভাবি থাকে নহয় জানো সুখী হৈ থাকিবলৈ হ'লে এইকেইটা চৰিত্ৰ এৰিব লাগিব তেতিয়াহে আপোনাক মানুহে ভাল পাব মানুহক ক্ষমা কৰিবলৈ শিকক আনৰ বেয়াখিনি চোৱাতকৈ ভালখিনি চোৱা আৰম্ভ কৰক দেখিব আপোনাৰ সন্মুখত হৈ থকা প্ৰতিটো কথাই ভাল ভাল লগা হৈছে হাঁহিটোও মনৰ পৰা ওলাব নহয় জানো ব্যক্তিগত কথা এটা কওঁ নহ'বও পাৰে আপোনাৰতো ল'ৰা বোৱাৰী আছে সিহঁতৰ ভালখিনিতকৈ চাগৈ আপোনাৰ চকুত সিহঁতৰ বেয়াখিনিহে বেছিকৈ পৰিল সেইকাৰণে আঁতৰি আছেহি ভালখিনি দেখা হলে এতিয়া হয়তো ল'ৰা বোৱাৰীৰ লগত আপুনি আনন্দ ফূৰ্তিকৈ থাকিব পাৰিলেহেঁতেন কথাকেইটা আপোনাক কন্দুৱাবলৈ কোৱা নাছিলোঁ ইমান দিনে একেলগে ভাই বন্ধুৰ দৰে আছিলোঁ কাৰণে ক'লোঁ আৰু বেয়া পাই নাথাকিব নে কিবা বেয়া পাইছে বেয়া পালেও মোৰ একোডাল নাযায় ঐ বেনাজিতা ইমিডিয়েট যদি হাঁহিব বিচাৰিছে বাবাৰ প্ৰসাদ এভাগ মাৰিব পাৰে হাঁহি যে ওলাব গেৰান্টি না কৃষ্ণদা সেইটা আমাৰ চলে না এনেকৈ নচলিব বাপ মানুহক অনুশাসন লাগিব অলপ কাৰা হ'ব লাগিব আজি তোৰ খোল খালী বুলিহে মোৰ খোল খালী হ'ব লাগিছিল থেংক গড ভগৱানে মোক খোল খালীয়ে নিদিলে মই বেনাৰ্জী দাদাক আজিৰ ভিতৰত ঘৰলৈ যোৱাৰ ব্যৱস্থা কৰি আছো গোবিন্দ ঘৰে যোৱাৰ কথাটো আমিও ভাবিছো কিয়নো এনেকে আহ দেউতা বয়সীয়া মানুহ হেৰ ৰচোন মই কথা পাতিম নহয় মানে কালিৰ পৰা বহুত দুখত আছে সেইকাৰণে মই মানে ভাবিছো একো ভাবিবলগীয়া নাই তেখেতে এতিয়া ঘৰ ভাড়া হিচাপত আৰু এদিনৰ টকা বাচি আছে সেইটো পইচা দি দিম তেখেত ঘৰলৈ যাবগৈ মই ঘৰলৈ আৰু ঘূৰি যাব নোৱাৰিম ঘৰৰ পৰা অহাৰ আগতেই মই ভাবি আহিছিলো মই আৰু ঘৰলৈ কোনো দিন ঘূৰি নাযাওঁ ইয়াতেই ক'ৰবাত ব্যৱস্থা কৰিম বেংকৰ একাউণ্টতো টাকা এটা চেছ হৈছে মোৰ চিন্তাহে হৈছে মোক দুটা দিন সময় দিয়া মই কিবা এটা ব্যৱস্থা কৰি গুচি যাম পইচা নথকাকে আপুনি কি ব্যৱস্থা কৰিব হেৰ
পয়সা শেষ হলে ইয়াতো থাকিব নোৱাৰিব। পাৰিব, বৰপিতাই মানুহৰ বাবে ঘৰখন চলাবলৈ দিছে ভকত, আৰু তন্ময়দাই ব্যৱসায়ৰ কাৰণে এখন ঘৰ চলাব দিছে। বৰপিতাই কিন্তু এক্সট্ৰা টকা ল'বলৈ হাক দিছে, তন্ময়দাই ব্যৱসায় কৰিবলৈ দিছে। আৰে আমি যদি পইচা হেৰে ল'বই লগা হয়, আমি বেলেগ কাম কৰি পইচা ল'ব নোৱাৰোঁ নেকি? মই গাড়ী চলাব জানো, মই ইয়াত গাড়ী চলাই টকা ঘটিম, তই মাইকত কথা ক'ব জানো, তই নিউজ কৰিবি হেৰু, যি কৰ কৰি থাক। আগবেলা ই মানে কথাবোৰ বুজিয়ে নাপায়। গোবিন্দ, আমাৰ বাবে তোমালোকে জগৰা নকৰিবা। সৰু হলেও আপোনাকো কথা এটা কওঁ হেৰু, আপোনাৰ একাউণ্টত টকা কেইটামান আছে কাৰণে আপুনি ল'ৰাহঁতৰ লগত কাজিয়া কৰি গুচি আহিল, এতিয়া লাহে লাহে টকা কমিও আহিছে, কমিবই, খৰচবোৰহে বাঢ়ি আহে, লাহে লাহেতো জমা পইচাকেইটা শূন্যও হ'বগৈ। সেইকাৰণে বেংকত টকা জমা কৰাতকৈ মনত মানুহৰ কাৰণে মৰম জমা কৰিবলৈ শিকক, মৰম খৰচ কৰিলে বাঢ়ে, টকা কমে। মই এটা কথা ভাবিছোঁ। কি? মই নিগেটিভিটিবিলাক বাদ দিম। আচ্ছা, আমাৰ আইনাখন ক'ত আছে? গোসাঁই ঘৰতে আছে। চাহত নিমখ কিমান দিছিলা? 4 চামুচ। কম হ'ল নেকি? এনেই বিনা চেনি মানে নিমখ চাহ বুলি কোনে শিকালে তোমাক? মই নিজে শিকিছিলোঁ। হেৰি, মোক মানে পইচা কেইটামান লাগে। কিমান লাগে হেৰ? কি হ'ল, হেমেনা হেমেনিকে কিয় আছ? আমাৰ যে খুৰা যে আছিলহে, খুৰা মানে গাটো বেয়া, এতিয়া ফোন কৰিছিল পইচা কেইটামান পঠাব লাগে। কিমান লাগে? আপোনাৰ হাতত কিমান আছেনো? তোক কিমান লাগে আৰু? নহয়, আপুনি কিমান দিব সেইটো কওকচোন। মইতো সুধিছোঁ তোক কিমান লাগে, মোক কিমান আছে সোধে আকৌ। বেঙেনাহে দিছোঁ, কিমানমান কওঁ বাৰু? এই নকওঁ কিয় আৰু, কিমান লাগে? অঁ, 5 মান পঠালে ভাল আছিলে আৰু, আপুনি কি কৰে? 5,000? ইমান পইচা নাই নহয় আৰু, অলপ পইচা বেংকত আছে, বাপাৰ নামত আছে, তাকে দিয়ক নহয়। বেনাৰ্জী দা, বেয়া পাই আছে নেকি বাৰু? বেয়া পাইলেও একোডাল নাযায় বুলি জানো। এইটো কথাত কিন্তু বেয়া পালে মোৰ বহুত কিবা কিবি যাব, আপোনাক দাদা বুলি ভাবোঁ যে। অলপ আগতে কোৱা কথাকেইটা ভাষণ বুলি নাভাবিলে আপোনাৰ ভাল লাগিব, চাবচোন। কৃষ্ণদা, মই এটা কথা ভাবিছোঁ। কি? মই নিগেটিভিটিবিলাক বাদ দিম। আচ্ছা, আমাৰ আইনাখন ক'ত আছে? গোসাঁই ঘৰতে আছে, কিয় লাগেনি? মই মোৰ ভুলবিলাক স্বীকাৰ কৰিম, মনটো শান্তি হৈ যাব। ভাল ভাবিছে, মোৰো ভুল স্বীকাৰ কৰিবলগীয়া আছে, আপুনি যাওক, মই পাছে পাছে গৈ আছো। ঠিক আছে, যাওক। এই ইচ্ছা কৰি মাৰিছো, বেয়া পালে হয়। ঠিক আছে, যাওক যাওক। মাল চেঞ্জ যে? অলপ চেঞ্জ হৈছে। অঁ, পিছে তই বিজুলী বেগেৰে ক'লে যা। মই মানে হেৰি, গাঁৱৰ খুৰা এজনৰ গা খুবেই বেয়া, গোবিন্দৰে ATM দিছে, পইচা কেইটামান উলিয়াই পঠিয়াব লাগে। ৰচোন, খুৰাইদেউ বুলিতো তই এজনক প্ৰথমতে মাতিছিলি, তেনেকুৱা খুৰাইদেউ নেকি?
এয়া ইমোশনেল মুভমেণ্টত সন্দেহ কৰাটো পাপ, কিন্তু ৰৌ ৰৌ মানুহ নৰকত পচে। আহোঁ চে, এইটোৱে বেয়াই পালে নেকি? এই চাহ লওক খুৰা, একাপ নহয় একাপ। আপোনাক মই তেনেকৈ ক'ব নালাগিছিল, আপুনিতো মোৰ দেউতাৰ বয়সৰ মানুহ, পাৰিলে মোক ক্ষমা কৰি দিব। মামা, ভুলটাটো আমাৰ ছিল। হ'লেও মই তেনেকৈ ক'ব নালাগিছিল। কৃষ্ণ খুৰা, চাহ লওক। চাহ আনিলা? হয় দিয়া। হেৰি, চাহ ইচিজিয়ে বনালে? নহয়, মই বনাইছোঁ। বাহ, কিবা দুখী দুখী লাগি আছিল, সেইকাৰণে বনাই দিলোঁ। সেইকাপ আপোনাৰ বিনা চেনীৰ আৰু আপোনাৰ একাপ উইথ চেনী, খাই চাব, ক'ব কেনেকুৱা লাগিল। ঠিক আছে। বেয়া হ'ল? চাহত নিমখ কিমান দিছিলা? 4 চামুচ, কম হ'ল নেকি? এনেই বিনা চেনী মানে নিমখ চাহ বুলি কোনে শিকালে তোমাক? মই নিজে শিকিছিলোঁ, ভুল হ'ল নেকি? ভুল মোৰ হ'ল, যিকোনো সময়ত চাহ খাব নাপায়। কৃষ্ণ খুৰাই বেয়াই পালে নেকি? আপোনাৰ কাপ কেনেকুৱা হৈছে বেনাৰ্জী খুৰা? উত্তা আঠা আঠা হৈ ৰৈছে। হ'বতো, চেনী দিছো 5 চামুচ। মালিক হয় মই আপোনাক দেখাই আছো, চকীত আৰু নাৰাখো আপোনাক। এনেকৈ সঁচাকৈ হেঁপাহ পলে গালি দিব পৰা হ'লে। হেল্ল', অঁ ক'ত আছা তুমি? অঁ অঁ উলিয়ালোঁ, ক'ত লগ পাম তোমাক? ঠিক আছে। না নহ'বগৈ, বুজিছ, কিবা এটা কৰিব লাগিব আৰু। ৰহ অ' ৰামিতা, কি চাইছা? এই শ'ল মাছকেইটা চাইছোঁ, সেইদিনা দিন ডকাইটোৱে এইখন দোকানৰ পৰাই মাছ চুৰ কৰি লৈ গৈছিলে। হয় হয়, আমিও বহুদিন মাছ খোৱা নাই ন। কিয়, যোৱা মাহত খাইছিলোঁতো। যোৱা মাহত? হে হে, হয় দে, মোৰ মেমৰিটো কিবা গৈছে। বল বল, কচু লওঁ, বল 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 বল। অথনিৰ ল'ৰাটোৱে 100 টকা নিজেই বিচাৰি ফুৰিছে, সি আকৌ আমাক কাম দিয়ে। তাকে চিন্তা কৰিছোঁ, সি মূৰ্খ নে আমি মূৰ্খ, চবেই। অ দাদা, কচু আছে? কচু নাই দাদা। অ মিতা, মুচিকে লওঁ নেকি? খাই মাংস মাংস লাগিব, ভালেই হ'ব বুজিছানে। কিন্তু আউট অফ চিলেবাছ হৈ যাব নেকি? অ দাদা কওক, এইটো বহুত দাম হ'ব নেকি? দাম অলপ হ'ব, 80 টকা হ'ব। খাই ভাল পাব, এইটো বতৰৰ বস্তু, খাবও মন গৈছে বাৰু। অ ভাল লাগিব, ইয়াত যদি গৰম মছলা অকণ দি দিয়ে গমে গমে মই কৈছোঁ নহয় খাব আৰু। তয়ো খাবি চাগে? এই জুই কৈছে যেতিয়া খামগৈ আৰু দিয়ক। অ তোক জু কেতিয়া কৰিলোঁ? এখেতে কোৱা নাই তয়ো খাবি বুলি। অঁ, ই টেটুটো ল'মে দেখোন। অ বাবা, তোৰ ঘৰৰ অৱস্থা চাগে আমাতকৈ বেয়া ন? তেইয়ে হ'ল, মই বিয়লী বৃন্দাবনৰ ছেকেণ্ড মালিক। বিয়লীৰ বৃন্দাবন? এইটো আমি চেনেল চলাই আছো, গম পোৱা নাই? ৰাজনীতি ঘৰ চলাই থকা নাই, এনেকে ডিউটি কৰিব নাই?
হেল্ল' হেল্ল' ছাৰ, মানে ছাৰ এইটো মোৰ ৱাইফৰ ফোন ছাৰ, ফোনটোত ছাৰ ৰেকৰ্ডিং থাকিলে সব তাই শুনি থাকিব, ইমান গালি নিদিব ছাৰ। ছাৰ উইথ ডিউ ৰেচপেক্ট আই এম চৰি টু চে ইউ ছাৰ, বাপেকো নাযাব, বাপেকো নাযাব। ঘূৰি আহক, নাযাব। হয় ছাৰ, হয় ছাৰ, কেমেৰা পাৰ্চন ভূপালৰ সৈতে মই গোপাল, খবৰ আছে এখন মোৰ চোতাল ছাৰ। মানে ছাৰ না না হেল্ল' হেল্ল' ছাৰ হেল্ল' আপুনি মোক কি বুলি ভাবিছে হা? মই আপোনাৰ তলত থাকিম? এদিন এটা ছেটেলাইট চেনেলৰ মালিক হয় মই আপোনাক দেখাই আছো, চকীত আৰু নাৰাখো আপোনাক। হোৱাট ডু ইউ থিংক? ফুট দেখক, এনেকে সঁচাকে হেঁপাহ পলাই গালি দিব পৰা হ'লে। জান দাদা নাই, এই এদিন তোৰ গিয়েৰেও নাথাকিব, আৰু বেছি দিন নাই। মই যাম দিয়া। বলোগীতে শুনিলে নেকি বাৰু?